বন্ধুসকল আপুনি যদি সুইং ট্ৰেড কৰিব বিচাৰিছে কিন্তু সুইং ট্ৰেডিংৰ কাৰণে ষ্টক কেনেকৈ বাছি উলিয়াব লাগে সেইটো নাজানে তেতিয়াহলে আজিৰ ভিডিওটো চাওক ইয়াতে মই সুইং ট্ৰেডিংৰ স্ক্ৰিনাৰৰ বিষয়ে আলোচনা কৰিম অকল স্ক্ৰিনাৰে নহয় ষ্টক এটা বিচাৰি উলিওৱাৰ পিছত কোনখিনি জায়গাত এন্ট্ৰি কৰিব লাগিব কোড ষ্টপ লছ লগাব লাগিব আৰু প্ৰফিটটো কোড বুক কৰিব লাগিব এভৰিথিং মই আলোচনা কৰিম আৰু সবতছে ইম্পৰ্টেন্ট আপনি প্রফিট পাই আছে প্রফিট পোৱাৰ পিছত স্টপ লসটো কেনেকে টেইল কৰিব যাতে আপোনাৰ প্ৰফিটটো ম্যাক্সিমাইজ হয় কেতিয়াবা এনেকুৱা হয় আপনি দেখিছে আপোনাৰ এম টু এম প্ৰফিট আপনি পাই আছে কিন্তু অলপ পিছতে দেখিলে প্ৰফিটটো আকৌ লছত কনভাৰ্ট হৈ গল গতিকে এনেকুৱা সিচুৱেচনৰ পৰা কেনেকে বাছি থাকিব লাগিব কেনেকে এসএল টো টেইল কৰিব লাগিব মই এভৰিথিং আপোনাৰ লগত আলোচনা কৰিম ভিডিওটো শেষলৈকে নিশ্চয় চাব ভিডিওটো ইনফৰমেটিভ হ'ব অলপমান দীঘলীয়া হ'ব পাৰে আৰু মই আগলৈ যোৱাৰ আগতে আপোনাক অনুৰোধ কৰিম যদি মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব নাই কৰা তেন অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব বলক তেতিয়াহলে এতিয়া আমি আলোচনা কৰো সুইং ট্ৰেডিংৰ কাৰণে ষ্টক কেনেকে বাছি উলিয়াব লাগে সো ষ্টক বাছি উলিওৱাটো বহুত পদ্ধতি আছে মই অলৰেডি বহুত ভিডিও বনাইছো কিন্তু আজি যোনটো মই স্ক্ৰিনাৰৰ বিষয়ে আলোচনা কৰিম হেতু এটা ইন্ডিকেটৰ বেসড স্ক্ৰিনাৰ হয় আৰু ইয়াতে ইন্ডিকেটৰ যোনটো আমি ইউজ কৰিম হেতু হল মুভিং এভাৰেজ সবতছে আগতে মই আপোনাক কৈ দিও মুভিং এভাৰেজৰ সেটিংসটো আগে আপুনি ঠিক কৰি ল'ব লাগিব মুভিং এভাৰেজ মানে তো গমে পায় যদি নাজানে মই ইয়াৰ ওপৰত ভিডিও বনাইছো অলৰেডি টেকনিক্যাল এনালাইসিসৰ এটা প্লেলিস্ট আছে হেতু চাব পাৰে সো মুভিং এভাৰেজ ইয়াত দুটা লব লাগিব আৰু ইয়াতে আমি ক্ৰস ওভাৰ চাম ঠিক আছে ক্ৰস ওভাৰ মানে এটা মুভিং এভাৰেজে যেতিয়া আনটো মুভিং এভাৰেজক ক্ৰস কৰিব তেতিয়া ট্ৰেড সিগন্যাল জেনাৰেট হ'ব সো সেটিংস টো আপনি আগে জানিব লাগিব সো সেটিংস টো আগে জানি লও ইয়াতে আমি দুটা মুভিং এভাৰেজ লম এটা হল 5 পিৰিয়ড মুভিং এভাৰেজ মানে 5 ডেজ মুভিং এভাৰেজ লম আৰু দ্বিতীয়টো লম আমি 20 পিৰিয়ড এক্সপোনেনশিয়াল মুভিং এভাৰেজ মানে বস্তুটো গম পাইছে নে প্ৰথমতে আমি কি কৰিম 5 পিৰিয়ড মুভিং এভাৰেজ আৰু দুই নম্বৰ যোনটো ইন্ডিকেটৰ লম হেতু হ'ব 20 পিৰিয়ড এক্সপোনেনশিয়াল মুভিং এভাৰেজ ইএমএ বুলিও কয় সো এইটো চাই পেলাই আপনি ইমান ভয় খাব নালাগে এইবিলাক ৰেডিমেড চাৰ্টত থাকে যিকোনো চাৰ্টিং সফটওয়্যাৰ ইউজ কৰি পেলাই আপনি এইবিলাক ব্যৱহাৰ কৰিব পাৰিব মই ইয়াতে সেটিংসটো দেখাই দিও এইটো যোনটো লিখা আছে MA5 ইয়াতে মই সেটিংসটো দেখাই দিও ইয়াতে বাই ডিফল্ট 9 আহিব আপনি এইটো চেঞ্জ কৰি পেলাই 5 কৰি দিব ঠিক আছে যোনটো মুভিং এভাৰেজ হ'ব আৰু আনটো মুভিং এভাৰেজ কি হ'ব হেতু হ'ব 20 পিৰিয়ড এক্সপোনেনশিয়াল মুভিং এভাৰেজ এইবিলাক সব চাৰ্টত ৰেডিমেড থাকে আপনি ইন্ডিকেটৰছত আহিব ইয়াতে আহি পেলাই সিম্পলি MA টাইপ কৰিব মুভিং এভাৰেজ আহি যাব আৰু যেতিয়া আপোনাক exponential moving average লাগিব তেতিয়া EMA টাইপ কৰিব সো EMA exponential moving average ঠিক আছে moving average exponential হেতু আহি যাব সো সেটিংস টো আপনি আগে ঠিক কৰি ল'ব লাগিব ইয়াতে যেনেকে মই দুটা ইন্ডিকেটৰ ললো মুভিং এভাৰেজ ললো এটা এক্সপোনেনশিয়াল আৰু এটা নরমাল মুভিং এভাৰেজ বা সিম্পল মুভিং এভাৰেজ যেতিয়া এনেকুৱা ক্ৰস ওভাৰ দিব তেতিয়া আমি ট্ৰেড ইনিশিয়েট কৰিম যোনটো স্মল মুভিং এভাৰেজ হ'ব স্মল পিৰিয়ড মুভিং এভাৰেজ মানে ইয়াতে 5 পিৰিয়ড টু স্মল হয় ঠিক আছে এইটো বেছি এনেকুৱা হগনাই মুভ কৰি থাকিব এইটো বেছি লৰচৰ কৰি থাকিব এইটো অলপ চঞ্চল হয় আৰু যোনটো অলপ ডাঙৰ লাৰ্জাৰ মুভিং এভাৰেজ মানে 20 পিৰিয়ড মুভিং এভাৰেজ হেতু অলপমান গোইন গম্বি লাহে ধীৰে মুভ কৰিব এনেকে সো ট্ৰেড সিগন্যাল কেতিয়া জেনাৰেট হ'ব যেতিয়া স্মল মুভিং এভাৰেজ টুৱে ডাঙৰ পিৰিয়ড মুভিং এভাৰেজ টু ক্ৰস কৰি পেলাই ওপৰত যাব তেতিয়া বাই সিগন্যাল জেনাৰেট হ'ব ঠিক আছে যেতিয়া এনেকে ক্ৰস কৰি পেলাই ওপৰলে যাব তেতিয়া আমি বাই কৰিম সো কেনেকে বাই কৰিব লাগিব মই ষ্টক এটা লৈ পেলাই দেখাই দিম ধুনিয়াকে এক্সপ্লেইন কৰি দিম আপুনি চিন্তা কৰিব নালাগে সো অলপমান ধৈৰ্য ৰাখিব খালি সো ইয়াতে যেনেকে ক্ৰস ওভাৰ দিছে এইখিনি মানত সো আমি ইয়াতে বাই কৰিব পাৰো কিন্তু আমি সিধা এনেকে বাই নকৰো কাৰণ ইয়াতে মুভিং এভাৰেজৰ বাহিৰেও আপনি ভলিউমটো চাব লাগিব সো এইটোতো নিফটিৰ চাৰ্ট হয় মই এটা ষ্টকৰ চাৰ্ট লৈ পেলাই দেখাই দিম আৰু আপনি কোনটো ষ্টক এনেকে উলিয়াব হেতুৰ কাৰণে আপনি চিন্তা কৰিব নালাগে
সিম্পলি আপনি NSE এর ওয়েবসাইটত আহিব এইটো স্ক্রিনার মই বহুতবাৰ দেখাইছো কিন্তু অলপমান বেলেগ হ'ব আজি এইটো মার্কেট স্ন্যাপশটত আহিব প্ৰথমতে মার্কেট ডেটা দেন মার্কেট স্ন্যাপশট ইয়াত ক্লিক কৰাৰ লগে লগে আজিৰ দিনটোত ডিউৰিং মার্কেট আৱাৰ কেনেকুৱা ধৰণৰ এক্টিভিটি চলি আছে হেতু চাব লাগিব ইয়াতে আপনি দুটা কাম কৰিব পাৰে নিফটি 50 স্টক বিলাকো চাব পাৰে আৰু নিফটি নেক্সট 50 স্টক কেটাও চাব পাৰে কিন্তু মই ইয়াতে আপোনাক সাজেস্ট কৰিম আপনি নিফটি নেক্সট 50 টো চাব ইয়াৰ মেইন কাৰণ কি নিফটি নেক্সট 50 টো অলপমান ভলাটাইল হয় আপনি যেহেতু সুইং ট্রেড কৰিব সুইং ট্রেড কৰোতে যদি অলপমান ভলাটিলিটি থাকে তেতিয়া আপনি প্রফিট পোৱাৰ চান্সটো বেছি থাকে মানে সোনকালে প্রফিটটো পাব কিন্তু এট দা সেম টাইম আপনার লস হোৱাৰো চান্স অলপ থাকে কিন্তু স্টক মার্কেটত আপনি অলপ তো রিস্ক লব লাগিব ঠিক আছে সো গতিকে আমি নিফটি নেক্সট 50 এই গিটা অলপমান ভলাটাইল কম্পেয়ার টু নিফটি 50 স্টক তো ইয়াতে আমি কি চাম কোন কেইটা গেইনার হৈ আছে লুজার্স তো নাচাও কারণ লুজার্স মানে তললে গৈ আছে আমি তো উপৰলে যোৱাটোহে বিচাৰো সো ইয়াতে চাওক ডাবৰ আহিছে ই 5% উপৰলে গৈছে মেৰিকো বন্ধন বেংক ভিডিএল গোদৰেজ সিপি সো এনেকে এইবিলাক স্টক উপৰলে আজি মুভ কৰি আছে মানে বুলিশ মোমেন্টামত আছে সো আমি এতিয়া এটা এটাকে স্টকৰ চাৰ্ট খুলি পেলাই চাম আৰু ইয়াতে আপনি 1 আৱাৰ টাইম ফ্রেমটো চাব লাগিব যোনটো চাৰ্ট হ'ব না টাইম ফ্রেমটো আপনি 1 আৱাৰ লব ঠিক আছে যেহেতু সুইং ট্রেডিং মানে আপনি পজিশনাল ট্রেড কৰিব সো 1 আৱাৰ চাৰ্টটো লব পাৰে 1 আৱাৰ ইজ বেষ্ট সো যোনটো চাৰ্টৰ সেটিং মই কলো 5 পিৰিয়ড 20 পিৰিয়ড EMA আৰু 1 আৱাৰ টাইম ফ্রেম ঠিক আছে এইটো হল চাৰ্টৰ সেটিং এতিয়া আমি স্টক এটা এটাকে খুলি চাম কেনেকুৱা ধৰণৰ চাৰ্ট প্যাটাৰ্ন ফর্ম কৰিছে সো আমি কি চালু তাত যোনটো গেইনাৰ হাইয়েস্ট গেইনাৰ হেতু হল ডাবৰ সো ডাবৰৰ চাৰ্টটো এবাৰ খুলি চাও কেনেকুৱা ধৰণৰ ওকে ডাবৰৰ চাৰ্টটো ই অলৰেডি বহুত উপৰলে গুছি গৈছে গতিকে এইখিনি পইণ্টত তো এন্ট্ৰি কৰাৰ একো ৰিজন নাই কাৰণ ইয়াতে যদি আপনি এন্ট্ৰি কৰে তেতিয়া হলে আপোনাৰ লস হোৱা চান্স বহুত বেছি আছে কাৰণ ই অলৰেডি বহুত উপৰলে গল যদি এনেকুৱা হৈছে না ইয়াতে চাওক ইয়াৰ লোৰ পৰা ইয়ালৈকে 5% more than 5% ই অলৰেডি মুভ কৰিছে গতিকে ইয়াত তো আমি এন্ট্ৰি নকৰো আৰু ক্ৰস ওভাৰ ই অলৰেডি দুদিনমান আগতে দিছে ঠিক আছে যদি এনেকুৱা হয় আপনি ধৰিলক সিদনা এনেকে চাৰ্টটো খুলি চালে ইয়াতে খুলি চাই পেলাই দেখিছে ইয়াত তো ক্ৰস ওভাৰ দিছে সো ক্ৰস ওভাৰ দিছে বুলিয়ে যে এন্ট্ৰি কৰিব তেনেকুৱা নহয় আপনি ইয়াতে তাৰ লগতে ভলিউমটোও চাব লাগিব এইখিনি জায়গাত চাওক ভলিউম ইমান নাই ঠিক আছে নরমাল ভলিউম সো এনেকুৱা ভলিউম হলে আপনি ক্রস ওভার দিলেও তাত এন্ট্রি নকৰিব কাৰণ এনেকুৱা ফলস ক্রস ওভার আপনি পাই থাকিব দিনটোত 2-3 বাৰকে পাই থাকিব ইয়াতো চাওক ক্রস ওভার দিছে সো এনেকুৱা ক্রস ওভাৰত আপনি কেতিয়াও এন্ট্রি নকৰিব ক্রস ওভাৰৰ লগতে ভলিউমটোও চাব লাগিব যদি সিগনিফিকেন্ট ভলিউম হয় আজি যেনেকে ইমান ধুনিয়া ভলিউমত ট্ৰেড হৈ আছে যদি এনেকুৱা ভলিউম পায় তেতিয়া হলে ডেফিনেটলি এন্ট্রি কৰিব সো ইয়াতে আমি এন্ট্রি নকৰো কাৰণ ক্রস ওভার অলৰেডি বহুত আগতে দিছে ইয়াতে এন্ট্রি নকৰো নেক্সট চাও নেক্সট আছে মাৰিকো চাৰ্টটো এবাৰ খুলি চাম মাৰিকো লিমিটেড এইটো এটা FMCG ষ্টক হয় ওকে ইয়াতে চাওক ইয়াত ইমান ধুনিয়া প্যাটাৰ্ন ফর্ম হৈছে মই আপোনাক দেখাই দিছো ই ক্রস ওভার আগৰ ট্রেডিং সেশনতে দিছে আজি তো অলরেডি 11টা মান বাজি গৈছে সো আমি এইটো চান্স মিস কৰিছো একচুয়ালি মিস নহয় কাৰণ লাস্ট আৱাৰত এনেকে ক্রস ওভার দিছে তেতিয়া তো আমি এন্ট্ৰি নকৰো আজি চাওক ই ধুনিয়াকে ক্রস ওভার দি পেলা ওপৰ ট্রেড কৰি আছে এতিয়াও আপনি এন্ট্ৰি কৰিব পাৰে এতিয়া মানে যদি আপনি ধৰিলক মার্কেট খোলাৰ লগে লগে দেখিছে এনেকুৱা এটা ক্যান্ডেল ফর্ম হৈছে আৰু আগদিনা এনেকে ক্রস ওভার দিছে ইয়াতে ভলিউম চাওক প্ৰথম ক্যান্ডেলটোৰ যোনটো ভলিউম বহুত বেছি ভলিউম হয় না এইকিটা ক্যান্ডেলৰ ভলিউমতকে এইটো ক্যান্ডেল বহুত বেছি এটা হঠাতে ডাঙৰ ক্যান্ডেল আহি যদি যায় তেনেকুৱা হলে আপনি ইমান চিন্তা নকৰিব এইটো কেতিয়াবা এনেকুৱা হয় কিবা কিবি কাৰণত হঠাতে FII বা যোনবিলাক ডাঙৰ ট্ৰেডাৰছে বাই কৰিছে বা পজিশন স্কয়াৰ অফ কৰিছে গতিকে এটা এনেকুৱা ক্যান্ডেল হলে তাত আমি কনসিডাৰ নকৰিব পাৰো যদি কন্টিনিউয়াস এনেকুৱা ক্যান্ডেল থাকে মানে ডাঙৰ ক্যান্ডেল এনেকুৱা ফর্ম হৈছে তেতিয়া হলে আপনি হেতু কনসিডাৰ কৰিব পাৰে ঠিক আছে সো ইয়াতে প্ৰথম যোনটো ক্যান্ডেল এই ক্যান্ডেলটো বহুত ধুনিয়া ভলিউমত ট্ৰেড কৰি থকা দেখাইছে
আৰু অলৰেডি ক্ৰছ অভাৰ দিছে তেতিয়াহলে আপুনি কি কৰিব ইয়াতে চাওক 10টা 15 মানত এটো আৱাৰলি চাৰ্টটো 10টা 15ত এই ক্যান্ডেলটো ইয়াত ক্লোজ হৈছে সো ইয়াতে আমি এন্ট্ৰি কৰিব পাৰো 10টা 15 মানত কাৰণ আগদিনাটো ক্ৰছ অভাৰ দিছে আৰু আজি ধুনিয়া ভলিউম দেখাই আছে আৰু ক্লোজিং টু কোড দিছে মুভিং এভাৰেজ দুটাৰ ওপৰত সো গতিকে আমি ইয়াতে এন্ট্ৰি কৰিব পাৰো বাই কৰিব পাৰো আৰু ষ্টপ লছ কোড লগাব ইনিশিয়ালি ষ্টপ লছটো ক্যান্ডেলটোৰ তলতে লগাই দিব যত লো আছে ক্যান্ডেলৰ তাত লগাই দিব তাৰ পিছত এন্ট্ৰি কৰাৰ পিছত আপোনাৰটো প্ৰফিট হৈ আছে ইয়াত ধুনিয়া প্ৰফিট হৈ আছে মানে নাই নেক্সট ক্যান্ডেলটো চাও ইয়াৰ পৰা ইয়ালৈকে আহি গৈছে অলৰেডি ই বহুতখিনি ওপৰলে গৈছে মই আপোনাক মেজাৰ কৰি দেখাইছো কিমানখিনি গৈছে সো ইয়াৰ পৰা ইয়ালৈকে সো অলৰেডি 2% মান ওপৰত গৈছে এতিয়া আপুনি তো প্ৰফিটত আছে কি কৰিব যদি আপোনাৰ ৰিস্ক ৰিৱাৰ্ড 1:2 হৈছে মানে ইয়াতে আপুনি 10 টকা ৰিস্ক লৈছে আৰু অলৰেডি আপুনি 20 रुपीसৰ প্ৰফিট পাই গল উইদিন 1 আৱাৰ তেতিয়া হলে আপুনি বেছি লুভ নকৰিব ইয়াতে এট লিষ্ট 50% মান প্ৰফিট বুক কৰি লব ঠিক আছে আৰু যদি 1:1 হৈছে মানে 10 টকাৰ ৰিস্ক লৈছে ষ্টপ লছ 10 টকা তলত লগাইছে আৰু 10 টকা ই প্ৰফিট দেখাই আছে তেতিয়া হলে আপুনি কিন্তু দেৰি নকৰি পেলাই এসএল টো মডিফাই কৰিব মডিফাই কৰি পেলাই যোনটো ডাঙৰ মুভিং এভাৰেজ হ'ব ডাঙৰ মুভিং এভাৰেজ মানে 20 পিৰিয়ড এক্সপোনেনশিয়াল মুভিং এভাৰেজ ঠিক আছে এই মুভিং এভাৰেজৰ ওচৰত আপুনি এসএল টো লগাই দিব সো প্ৰথমতে ইয়াত আছিল এতিয়া মডিফাই কৰি ইয়াতে লগাই দিলে আকৌ ই যেতিয়া ওপৰলে যাব এটা এনেকুৱা ক্যান্ডেল ফৰ্ম কৰিব গ্ৰীন ক্যান্ডেল ফৰ্ম কৰিব মুভিং এভাৰেজ টো ডেফিনেটলি ওপৰত যাব এনেকে তেতিয়া আকৌ মডিফাই কৰি পেলাই এসএল টো ইয়াতে থৈ দিব ঠিক আছে যদিও আপনি এসএল টো লগাই নথয় কিন্তু মনে মনে ভাবি ৰাখিব যে এইখিনি মানত আহিলে মই ওলাই যাম ঠিক আছে সো এনেকে যদি আপনি এসএল টো ট্ৰেইল কৰি যায় তেতিয়া হলে প্ৰফিটৰ পৰা ই কেতিয়াও লছত নাহে ঠিক আছে প্ৰফিট টো হয়তো কমি যাব পাৰে ইয়াৰ পৰা যদি অলপমান কাৰেকচন দেখায় প্ৰফিট টো কমি যাব কিন্তু লস কেতিয়াও নহয় গতিকে ক্যাপিটালৰ যোনটো প্ৰটেকচন হেতু ফাৰ্স্ট প্ৰায়োৰিটি হ'ব লাগে আপনি ক্যাপিটালটো প্ৰটেক্ট কৰিব লাগিব তেতিয়াহে আপনি ষ্টক মাৰ্কেটত টিকি থাকিব পাৰিব ঠিক আছে সো আপনি এনেকে ট্ৰেড কৰিব লাগিব আৰু শেষত মই আপোনাক অনুৰোধ কৰিব বিচাৰিম যদি আপনি এতিয়াও ডিমেট একাউন্ট নাই খোলা মই তলত এটা লিংক আপোনাৰ লগত শেয়াৰ কৰি দিম ডেসক্ৰিপচনত হেতু দি পেলাই আপনি ডিমেট একাউন্ট ফ্ৰীতে ওপেন কৰিব পাৰিব আৰু যদি আপনি ওপেন কৰে তেতিয়া হলে মই এটা কোর্স ফ্ৰী কৰি দিম যিকোনো এটা কোর্স আৰু মোৰ কি কোর্স আছে ইয়াতে আপনি কোর্সেস বাই ৰাজীৱত গৈ পেলাই গম পাই যাব এইটো মোৰ ওয়েবসাইট হয় আপডেক্স সো কি কোর্স আছে হেবিলাক গম পাব যিকোনো এটা কোর্স আপনি ফ্ৰীতে ক্লেইম কৰিব পাৰিব যদি আপনি মোৰ লিংকৰ থ্ৰুদি একাউন্ট এটা খুলি লয় সো এনেকুৱা কৰিলে আপনি এটা ফ্ৰীতে ডিমেট একাউন্ট খুলিব পাৰিব আৰু মোৰ চেনেলটোৰ সাপোৰ্ট হ'ব সো আজিলে ইমানে আশা কৰো ভিডিওটো অলপমান হেল্পফুল হৈছে যদি ভিডিওটো ভাল পাইছে নিশ্চয় লাইক কৰিব শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব